অনুধাৱন কৰিছে, আমি সকলোৱে অনুধাৱন কৰিছোঁ। তাৰ কাৰণে পৰ্যালোচনা কৰা হ'ব। দলৰ শীৰ্ষ নেতৃত্বই নিশ্চিতভাৱে এই বিষয়ে পৰ্যালোচনা কৰিব। বহুদিনৰ মূৰত কংগ্ৰেছে কিবাকৈ এটা হাঁহি মাৰিবলৈ সক্ষম হৈছে। কিমান দিন চলাব পাৰে এতিয়া তেওঁলোকে ক'ব। কেতিয়াবা ভোটৰ ওলট পালট থাকে আৰু অলপ অলপ 1500 ভোটত হাৰিছে। ডাঙৰ ডাঙৰ ৰাজ্য এতিয়া ভাৰতীয় জনতা পাৰ্টি মধ্যপ্ৰদেশ, তো তাত শংকিত হোৱাৰ কি প্ৰয়োজন আছে? অনুধাৱন কৰিছে, আমি সকলোৱে অনুধাৱন কৰিছোঁ। তাৰ কাৰণে পৰ্যালোচনা কৰা হ'ব। দলৰ শীৰ্ষ নেতৃত্বই নিশ্চিতভাৱে এই বিষয়ে পৰ্যালোচনা কৰিব। বহুদিনৰ মূৰত কংগ্ৰেছে কিবাকৈ এটা হাঁহি মাৰিবলৈ সক্ষম হৈছে। কিমান দিন চলাব পাৰে এতিয়া তেওঁলোকে ক'ব। আসামতো কিবা প্ৰভাৱ পৰিব? কি প্ৰভাৱ পৰিব অসমত? কাৰণ কৰ্ণাটক হ'ল চাউথৰ, আমি হ'ল নৰ্থ ইষ্ট ইণ্ডিয়াৰ মানুহ। ইয়াত মোদীজী যিদৰে কাম কৰিছে কৰ্ণাটকতো কৰিছে। কেতিয়াবা ভোটৰ ওলট পালট থাকে আৰু অলপ অলপ 1500 ভোটত হাৰিছে। ইতিমধ্যে উত্তৰ পূব আৰু হিন্দু ৰাষ্ট্ৰ নাছিল, যোৱাবাৰো আমাৰ কংগ্ৰেছত চৰকাৰ নাছিল, লোকসভাৰ পিছতহে আমাৰ কৰ্ণাটকত চৰকাৰ আছে। আমি দাক্ষিণাত্যত চৰকাৰ একচেটীয়াভাৱে ক'তো কৰা নাই, কৰ্ণাটকতো আমাৰ 4 বছৰ। কংগ্ৰেছ বুলি ভোট দিছে, উত্তৰ প্ৰদেশত যোৱা নাছিলে, গুজৰাটত যোৱা নাছিলে, উত্তৰাখণ্ডত যোৱা নাছিলে, সেইবিলাকতো লেণ্ডশ্লাইড বাঢ়ি গৈছে। আজি ইউপিত ৰিজাল্ট ওলাইছে, আপোনালোকে জানে, কৰ্ণাটকতকৈ ইউপিত আমাৰ বিজেপিৰ ৰিজাল্ট ভাল। এখনতো কংগ্ৰেছে খাতা খুলিবলৈ সক্ষম নহ'ল। কেতিয়াবা ৰাজ্যখন দুখন পাই যায়, সেইটো লৈ কোনো ভাবুকি নাই, কোনো সংকেত নাই। আৰু আমাৰ যিটো সংগঠন আছে গোটেই ভাৰতবৰ্ষব্যাপী, আৰু আমাৰ এতিয়াও 13খনকৈ অধিক ৰাজ্যত আমাৰ শাসন আছে। নৰ্থ ইষ্টক বাদ দিয়ে গুজৰাট আমাৰ, উত্তৰ প্ৰদেশ, মহাৰাষ্ট্ৰ, ডাঙৰ ডাঙৰ ৰাজ্য এতিয়াও ভাৰতীয় জনতা পাৰ্টি মধ্যপ্ৰদেশ, তো তাত শংকিত হোৱাৰ কি প্ৰয়োজন আছে? অনুধাৱন কৰিছে, আমি সকলোৱে অনুধাৱন কৰিছোঁ। তাৰ কাৰণে পৰ্যালোচনা কৰা হ'ব। দলৰ শীৰ্ষ নেতৃত্বই নিশ্চিতভাৱে এই বিষয়ে পৰ্যালোচনা কৰিব। বহুদিনৰ মূৰত কংগ্ৰেছে কিবাকৈ এটা হাঁহি মাৰিবলৈ সক্ষম হৈছে। কিমান দিন চলাব পাৰে এতিয়া তেওঁলোকে ক'ব। আসামতো কিবা প্ৰভাৱ পৰিব? কি প্ৰভাৱ পৰিব অসমত? কাৰণ কৰ্ণাটক হ'ল চাউথৰ, আমি হ'ল নৰ্থ ইষ্ট ইণ্ডিয়াৰ মানুহ। ইয়াত মোদীজী যিদৰে কাম কৰিছে কৰ্ণাটকতো কৰিছে। কেতিয়াবা ভোটৰ ওলট পালট থাকে আৰু অলপ অলপ 1500 ভোটত হাৰিছে। ইতিমধ্যে উত্তৰ পূব আৰু হিন্দু ৰাষ্ট্ৰ নাছিল, যোৱাবাৰো আমাৰ কংগ্ৰেছত চৰকাৰ নাছিল, লোকসভাৰ পিছতহে আমাৰ কৰ্ণাটকত চৰকাৰ আছে। আমি দাক্ষিণাত্যত চৰকাৰ একচেটীয়াভাৱে ক'তো কৰা নাই, কৰ্ণাটকতো আমাৰ 4 বছৰ গৈছে, তাতে কংগ্ৰেছ বুলি ভোট দিছে, উত্তৰ প্ৰদেশত যোৱা নাছিলে, গুজৰাটত যোৱা নাছিলে, উত্তৰাখণ্ডত যোৱা নাছিলে, সেইবিলাকতো লেণ্ডশ্লাইড বাঢ়ি গৈছে। আজি ইউপিত ৰিজাল্ট ওলাইছে, আপোনালোকে জানে, কৰ্ণাটকতকৈ ইউপিত আমাৰ বিজেপিৰ ৰিজাল্ট ভাল। এখনতো কংগ্ৰেছে খাতা খুলিবলৈ সক্ষম নহ'ল। কেতিয়াবা ৰাজ্যখন দুখন পাই যায়, সেইটো লৈ কোনো ভাবুকি নাই, কোনো সংকেত নাই। আৰু আমাৰ যিটো সংগঠন আছে গোটেই ভাৰতবৰ্ষব্যাপী, আৰু আমাৰ এতিয়াও 13খনকৈ অধিক ৰাজ্যত আমাৰ শাসন আছে। নৰ্থ ইষ্টক বাদ দিয়ে গুজৰাট, আমাৰ উত্তৰ প্ৰদেশ, মহাৰাষ্ট্ৰ, ডাঙৰ ডাঙৰ ৰাজ্য এতিয়াও ভাৰতীয় জনতা পাৰ্টি মধ্যপ্ৰদেশ, তো তাত শংকিত হোৱাৰ কি প্ৰয়োজন আছে?